video editor, video expert, sorter. What's it? I'm a Dagorian. I'm a video casting guru. I'm a video. साल 2008, तारीख 4 मार्च। काफी संघर्षों के बाद CSMI जैसे एक महान इंस्टीट्यूट का जन्म, जिसका श्रेय जाता है प्रबंध संचालक श्रीमान राजेश दास को, जिन्होंने काफी अनुसंधान और मशक्कत के बाद CSMI की बुनियाद रखी। CSMI यानी कैरियर सॉल्यूशन मैनेजमेंट इंस्टीट्यूट, और उक्त दिन से वो इस मुहिम में जुड़ गए थे ताकि अपने सपनों को साकार कर सके और नई पीढ़ी को एक सक्षम इंस्टीट्यूट दे सके, क्योंकि उन्हें पता था CSMI को आगे लेके जाना इतना आसान नहीं है, चाहे वो कॉम्पिटिटर्स हो या दिन ब दिन बढ़ती महंगाई। लेकिन उन्होंने मन में ठान लिया था कि पीछे हटना नहीं है और अपने प्रबल इच्छा शक्ति के द्वारा अपने इस संगठन को एक पहचान दिलाने में कामयाब हुए श्रीमान राजेश दास जी। उन्हें अपने आप पर विश्वास था और उन्होंने CSMI की पहली ब्रांच का आधार रखा और उसी से उन्होंने CSMI की जर्नी की शुरुआत की और इस दुनिया की दौड़ में वो भी एक हिस्सा बन गए। उन्हें अच्छी तरह से पता था, अगर मानसिक और शारीरिक तौर पर आप स्वस्थ रहोगे तब जिंदगी में कोई भी काम आपके लिए मुश्किल नहीं है। इसीलिए उन्होंने गुणकारी औषधियों को उपयोग में लाया और उत्तम श्रेणी की परीक्षण के सफल होने के बाद उसे बाजार में, और इस तरह 2013 में प्राचीन हर्ब्स ने अपनी ब्रांड नेम से खुद की उपस्थिति का ऐलान किया ताकि हर वर्ग को इससे शारीरिक और मानसिक तौर पर राहत मिले और वो स्वस्थ रहे। आजकल की मेडिसिन कुछ समय के लिए राहत तो देती है लेकिन बीमारी को निर्मूल करने में असफल है। वन औषधियों का प्रचलन कई हजार सालों से चली आ रही है, फिर आगे जाके 2018 25 अक्टूबर को हमें मिला प्राचीन हर्ब्स हेल्थ केयर प्राइवेट लिमिटेड। तभी से आज तक 30 के ऊपर शाखाएं, 600 से ऊपर कर्मचारी और लाखों ग्राहक CSMI के साथ जुड़े हुए हैं। उत्तर पूर्व भारत में कम ही लोग ऐसे होंगे जिन्हें इस प्रमुख ब्रांड के बारे में पता नहीं है। CSMI और प्राचीन हर्ब्स अपने आप में एक उच्च कोटि की प्रतिष्ठान है, लोगों ने तब भी भरोसा किया था और आज भी करते हैं, और इसी कारण आज सिर्फ नॉर्थ ईस्ट में नहीं पूरे भारतवर्ष में हम अपने शाखाएं विस्तार करने में सक्षम रहे। वो पल ज्यादा दूर नहीं जब आप, हम और पूरे देश के लोग एक साथ मिलकर CSMI की जर्नी के बारे में बातें करेंगे। सबसे ज्यादा गर्व की बात यह है कि हम इस महान प्रतिष्ठान के साथ जुड़े हुए हैं। ये आपकी भी जिम्मेदारी है, इस प्रतिष्ठान को विश्व भर में एक प्रमुख ब्रांड के तौर पर पहचान दिला सको। ऐसे बहुत सारे लोग CSMI के साथ अभी भी जुड़े हुए हैं जिन्होंने सबसे कठिन वक्त में भी कांधे से कांधा मिलाकर हमेशा इस मुहिम में अपना साथ दिया। MG सर हर दिन कोशिश करते हैं कि आप सब मोटिवेटेड रहे, आपको वो सब कुछ मिले जो शायद उनको ना मिला हो। अच्छे से काम करने पर आपको पुरस्कार से सम्मानित भी किया जाता है और आगे भी किया जाएगा, और ऐसे ही अगर हम सब अपना अपना काम अच्छे से करेंगे बहुत जल्द CSMI आसमान की ऊंचाई में पहुंच जाएगा, जहां आप, हम और हमारे CSMI बाकी सबसे अलग और काफी आगे होंगे। 4 March 2008 তেতিয়া মূল লগত বেছি মানুহ আছিলে হয়নে 30 জন বা 40 জন মানুহ মূল লগত আছিলে। এটা মই কি কৰিলো, বাইহাটা চাইলি বুলি এটা জায়গা আছে, এটা চাইলি তাতে মই আমাৰ ব্ৰাঞ্চটো স্থাপন কৰিলো। কৰি কিনে লাহে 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 আগবাঢ়ি বাঢ়ি গ'লো, আগবাঢ়ি বাঢ়ি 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 এটা ব্ৰাঞ্চ হ'ল, দুটা ব্ৰাঞ্চ হ'ল, তিনিটা ব্ৰাঞ্চ হ'ল, আজি 26টা ব্ৰাঞ্চ। আমি 35টা ব্ৰাঞ্চলৈকে আমি আৰম্ভ কৰিছিলোঁ, 35টা ব্ৰাঞ্চ আমি ষ্টাৰ্ট কৰিছিলোঁ। কিন্তু লকডাউনটো দেখি চাই যোৱা 2 বছৰ 2020 যিখিনি লকডাউন হ'ল, বহুত ডাঙৰ ডাঙৰ কোম্পানী
হয়নে বহুত ডাঙৰ ডাঙৰ মানে একদম বিজলি গৈছে একদম বন্ধ কিন্তু আমি আমার যত দৃঢ় বিশ্বাস আছে আমি আমার একটা ইউনিটি আছে বুঝি পাইছা এই ইউনিটির যুগেরে আমি কি করেছো আমি আগুয়ে আইছো কেতিয়াও লাইফত কেতিয়াও তোমালোকে হার মানিব নালাগে কালি আমার কিছুমান ম্যানেজার আমি কৈছো ঠিক আছে আজি প্রমোশন আছে হয়নে লাইফত তোমালোকে কেতিয়াও হার মানিব নালাগে যে নহোক প্রত্যেক দিন আমি নহলে কিবা নহলে কিবা এটা আমি শিকি যাব তো সেম তেনেকুৱাই মই কেতিয়াও হার মানা নাই বহুত ধৰণৰ আহিছে লাইফত বহুত জোর তখন আইছে এনেকুৱা স্টেপ বাই স্টেপ স্টেপ বাই স্টেপ স্টেপ বাই স্টেপ এজনৰ পৰা দুজন দুজনৰ পৰা দহজন দহজনৰ পৰা বিশজন বিশজনৰ পৰা এশজন ডেৰশজন দুশজন চাৰিশজন পাঁচশজন মানুহ জড়িত হৈ আজি এই চি এছ এমআই আমি এইটো ষ্টেপ পাইছোঁ বুজি পালা তোমালোকক মই এটা কথা কওঁ চোৱা ছাকচেছ পাবলৈ হ'লে ধৈৰ্য লাগিব পজিটিভ এটিটিউড লাগিব বুজি পাইছা আৰু নিজক কি কৰিব লাগিব গ'ল ছেটিং কৰিব লাগিব তেতিয়াই ছাকচেছটো সোনকালে পাব যিখিনি বস্তু তোমালোকৰ ছাৰ্ভে মোটি ব্ৰাঞ্চত শিকোৱা হয় আমি এতিয়া কি কৰিছোঁ ষ্টেপ বাই ষ্টেপ ডিজিটেল ক্লাছ দিয়া আৰম্ভ কৰিছোঁ আমি আগতে কি কৰিছিলোঁ জাষ্ট অনলি ফৰ ইনফৰমেশ্যন ছাৰ্ভে মোটৰ পৰা পাইছিলে হয়নে কিন্তু আমি আমাৰ কোম্পানীটো আগবঢ়োৱাৰ কাৰণে আমি লাহে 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 ষ্টেপ বাই ষ্টেপ ডিজিটেল ক্লাছ আৰম্ভ কৰিলোঁ আমি কি কৰিম আমি অফিচত ফিজিকেলিভাৱে আমি মেনেজাৰখিনিক পঠোৱাওঁ ফ্লাইট মেনেজাৰ আমাৰ প্ৰমোশ্যন অলৰেডি হৈছিলে কিন্তু আমি আকৌ যেতিয়া লকডাউন দিলে তেতিয়া সেইখিনি আমি আৰু অলপমান পিছুৱাই আহিলোঁ কিন্তু আমি ৰখি যোৱা নাই আৰু কেতিয়াও নৰখোঁ বুজি পাইছা আমাৰ যোনটো এই হয় গোটেই ভাৰতবৰ্ষত গোটেই ইণ্ডিয়া নহয় গোটেই কাণ্ট্ৰি গোটেই দেশত আমি আমাৰ ব্ৰাঞ্চটো স্থাপিত কৰিম তো মই যেনেকৈ আগবাঢ়ি আহিছোঁ আজি যেনেকৈ আমাৰ টীম আজি যেনেকৈ 200-250 হ'ল মই বিশ্বাস কৰোঁ এটা সময় এনেকুৱা আহিব আমি আমার যোনটো ব্রাঞ্চ পুরা অল ওভার ওয়ার্ল্ডত আমি বিস্তার করব কিন্তু অকলে নহব বুঝি পাইছা অকলে নহব সাপোর্ট দিব লাগিব কুছ পানে কে লিয়ে কুছ দেনা ভি চাহিয়ে হ্যাঁ কি নেই সাপোর্ট দিব লাগিব এটো কথা হলে মনত রাখিবা আৰু যেহেতু তোমালোকে আজি ম্যানেজার হওয়া হয় নে তোমালোকে এটা বাস চলাব লাগিব এটা তোমালোকৰ ৰেছপনচিবিলিটি দিয়া যাব কোম্পানী সেই ৰেছপনচিবিলিটিখিনি ভালকৈ নিজৰ তাত বজাই ৰাখিব লাগিব যোনটো শিক্ষা পাইছা আৰু সকলোৱে জানা যে ভাল শিক্ষাৰ পৰিণাম সদায় ভাল হয়নে ভাল শিক্ষাৰ পৰিণাম সদায় ভাল তো সেইটোৱে মনত ৰাখি কেনে তোমালোকে আগুৱাই যাবা আৰু যিখিনি তোমালোকক ৰেছপনচিবিলিটি দিয়া হয় এইখিনি ৰেছপনচিবিলিটি ভালকৈ পালন কৰি নিজৰ যোনটো কৰ্ম সেইখিনি কৰি যাব ঠিক আছে এইখিনি মই তোমালোকক ক'ব বিচাৰোঁ হাত কেতিয়াও নামাৰিবা সাকসেস লব লাগিব আজি যদি হার মানি গলা হয় এইটো স্টেপ নাপালা হয় মই যদি আজি হার মানি গলো হয় এইটো স্টেপ মই নাপালো হয় বুঝি পাইছা নেগেটিভ পজিটিভ থাকিবই লাগিব নেগেটিভ পজিটিভ কোনে গম পায় আমার কোম্পানির অহার পিছনে গম পাইছে নেগেটিভ কি হয় পজিটিভ কি হয় হয় নহয় লাইফত নেগেটিভ পজিটিভ থাকিবই বুঝি পাইছা তো নেগেটিভটো আমি ফেস করে আগুয়ে যাব লাগিব নে পজিটিভটো ফেস করে আগুয়াব লাগিব কোৱা আজি দেখিছা বাহিৰত কিমান ধৰণৰ মানুহ আছে আমিতো কৰ্মস্থাপন পাইছো হা কৰ্মস্থাপন আমি জড়িত হৈ আছো কিন্তু বাহিৰত মানুহ এনেই টাইম ৱেষ্ট কৰি আছে টাইমৰ মূল্যই নাজানে সিহঁতে কিন্তু আমি জানো টাইমৰ মূল্য কি হয় আমি জানো গ'ল ছেটিং কি হয় নহয় আমি জানো পজিটিভ এটিটিউড মানুহক কি কৰিব পাৰে আৰু এটা কথা মনত ৰাখিবা আমি আমাৰ সদায় কি কৰিব লাগে পাৰ্চনেল ডেভেলপমেণ্ট আমি নিজকে কৰাব লাগে আমি নিজৰ ভিতৰত কাম কৰিব লাগিব আমি যিমানখিনি নিজক আপডেট কৰিম সিমানখিনি আমি এটা ষ্টেপ এমে এটা লেভেল পাম বুজি পাইছা যদি আজি মই 20,000 টকা পাই আছোঁ তেতিয়া তোমালোকে ভাবিব লাগিব যে 20,000 টকাৰে মোৰ লেভেল নেকি মানে আমাৰ কোম্পানীত কোনোবা কাম কৰিলে কোনোবা 1,00,000 টকাও পাই আছে কেনেকৈ পাই আছে কেনেকৈ পাই আছে নিশ্চয় তেওঁ নিজৰ ওপৰত কাম কৰিছে নিজক আরো ডেভেলপ করেছে ডেভেলপ করে আগুয়ে লয়ে গেছে 20,000 পর 30,000 পর 40,000 পর 1,00,000 টাকা কেউ স্যাটিসফাই হব না বুঝি পাইছা স্যাটিসফাই হব কেউ না লাগে হয় আগবাড়ি যাব কি বহি থকা শুই থকা গিয়ালে হাত ধরব পারে পারে নয় তেতিয়া হলে আমি বুঝি থাকলে হব আমার দায়িত্ব বহুত আছে আমি ম্যানেজার হই আমি যেনেকে স্টেপ বাই স্টেপ আমি প্রকাশন বিলাক পাইছো আমি নেক্সট স্টেপ হবো আমি এনেকুৱাই আগুৱাই লৈ যাব লাগিব হয় নহয় সকলো ভৱিষ্যৎ আমাৰ কোম্পানীৰ লগত জড়িত হৈ আছে সকলো ভৱিষ্যৎ ঠিক আছে সেই ভৱিষ্যতটো আমি দিব লাগিব এতিয়া যেনেকৈ তোমালোকেও পাইছা আৰু ছাকচেছ মানুহৰ নিজৰ হাতত থাকে
কি বলো মই সাকসেস মানুহৰ নিজৰ হাতত নিজে ইচ্ছা হলে সব কৰিব পাৰি বুজি পালো এইখিনি বস্তু মনত ৰাখি আগুৱাই যাবা বুলি মোৰ দৃঢ় বিশ্বাস আছে অল দ্য বেষ্ট ফৰ ইউ